জয় হিন্দ ষ্টুডেণ্টছ আজিৰ ভিডিঅ'খনত আমি ক্লাছ 6ৰ সামাজিক বিজ্ঞান অৰ্থনীতি অধ্যায় 22 চাম যাৰ নামটো আছে গণতন্ত্ৰ আৰু ইয়াৰ নীতিসমূহ ওকে আজি আমি ইয়াৰ কোৱেশ্চনটো চাম বাট বিফৰ ষ্টাৰ্টিং দ্য ক্লাছ ওয়েলকাম টু মাই ইউটিউব চেনেল এক্সাম জ্যোতি এণ্ড লেটছ ষ্টাৰ্ট দ্য ক্লাছ উইথ দ্য ফাৰ্ষ্ট কোৱেশ্চন প্ৰথম কোৱেশ্চনটো চাব গণতন্ত্ৰ এটা নীতিৰ নাম লিখা এটা নীতিৰ নামটো হ'ল স্বাধীনতা ঠিক আছে তাৰপিছত যুগৰ সৈতে পূজাৰ বন্ধত কি ক্লাব খুলিলে যুগৰ সৈতে পূজাৰ বন্ধত এটা ক্ৰিকেট ক্লাব খুলিলে নহয় কি খুলিছিল ক্ৰিকেট ক্লাব মহাত্মা গান্ধী দক্ষিণ আফ্ৰিকাত কি আন্দোলন কৰিছিল মহাত্মা গান্ধী দক্ষিণ আফ্ৰিকাত সত্যাগ্ৰহ আন্দোলন কৰিছিল নহয় সত্যাগ্ৰহ গণতন্ত্ৰ জনপ্ৰিয় হোৱাৰ কাৰণ কি পোনপটীয়া বা আপটীয়াকৈ সকলো লোক দেশৰ শাসন ব্যৱস্থাত অংশগ্ৰহণ কৰাৰ সুবিধা পায় আৰু সেইকাৰণে গণতন্ত্ৰ জনপ্ৰিয় হোৱাৰ কাৰণ এইটোৱেই হ'ল নেক্সট আপোনাৰ নাগৰিকৰ অধিকাৰ কেইটা আৰু কি কি বৰ্তমান ভাৰতীয় নাগৰিকৰ 6টা মান মৌলিক অধিকাৰ আছে আৰু সেইবোৰ হৈছে সমতাৰ অধিকাৰ স্বাধীনতাৰ অধিকাৰ শোষণৰ বিৰুদ্ধে অধিকাৰ নহয় সাংস্কৃতিক আৰু শিক্ষাৰ অধিকাৰ সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰ আৰু ধৰ্মীয় অধিকাৰ ঠিক আছে এতিয়া তুমি দেশৰ কাৰণে কৰিব পৰা দুটা কৰ্তব্যৰ বিষয়ে উল্লেখ কৰা বৃক্ষৰোপণ পৰিৱেশ বিশুদ্ধ কৰি ৰখা আৰু পঢ়ি শুনি শিক্ষা লাভ কৰি দেশৰ উন্নতিৰ বাবে নানান যন্ত্ৰপাতি আৱিষ্কাৰ কৰা ঠিক আছে এইকেইটা মোৰ ফালৰ পৰা মোৰ কৰ্তব্য দুটা হ'ব ওকে প্ৰাকৃতিক পৰিৱেশ সুৰক্ষিত কৰিবলৈ তোমালোক কি কাম কৰিব উল্লেখ কৰা বিনা কাৰণত গছ বন কটা বন্ধ কৰিব পাৰোঁ বৃক্ষৰোপণ কৰিব পাৰোঁ ঠিক আছে বনলৈ জীৱ জন্তুৰ কোনো অপকাৰ নকৰা প্লাষ্টিক পলিথিন জাতীয় প্ৰদূষকবোৰ হাবি বা মুকলি ঠাইত পেলোৱাৰ পৰা বিৰত থাকিম ওকে অবাবত বিগত শব্দ আদি সৃষ্টি নকৰোঁ ঠিক আছে মানুহৰ মাজত পৰিৱেশৰো প্ৰতি সজাগতা আনিম ঠিক আছে নেক্সট কুৱেশ্যনটো চাব আমি আমাৰ দেশৰ উপভাগ কৰিব পৰা দুটা অধিকাৰ উল্লেখ কৰা নিজৰ মনৰ ভাৱ আনৰ আগত প্ৰকাশ কৰিব পাৰোঁ আৰু মুকলিভাৱে এঠাইৰ পৰা আন ঠাইলৈ অহা যোৱা কৰিব পাৰোঁ সেইকেইটা হৈছে আমাৰ দুটা অধিকাৰ হয়নে নেক্সট চাব কুৱেশ্যনটো ঠাই পূৰ কৰিব দিছে আমি নিজৰ ৰাজ্যৰ বাহিৰে আমাৰ দেশৰ আন ৰাজ্যটো মাটি কিনি ঘৰ সাজি থাকিব পাৰোঁ হয়নে আৰু শিশু প্ৰাথমিক শিক্ষাৰ আইনখন 2010 চনত কাৰ্যকৰী কৰা হয় ওকে তাৰপিছত আমাৰ ভাৰতবৰ্ষৰ এখন গণতান্ত্ৰিক দেশ হয়নে এইটো আৰু ভাৰতৰ ঐক্য আৰু সংহতি নহয় ৰক্ষা কৰা আমাৰ মৌলিক কৰ্তব্য ঠিক আছে নেক্সট চাব কুৱেশ্যনটো আমাৰ ইক্টৰৰ হয়নে কাহিনীটো পঢ়ি কৃষাংগ শ্ৰেণীয়ে কি অধিকাৰৰ পৰা বঞ্চিত হৈ আছিল লিখা দক্ষিণ আফ্ৰিকাত কৃষাংগসকল ওকে সমতাৰ অধিকাৰৰ পৰা বঞ্চিত হৈ আছিল হয়নে আৰু পিছত চাব তেওঁলোকে মুকলিভাৱে এঠাইৰ পৰা আন ঠাইলৈ অহা যোৱা কৰিব নোৱাৰিছিল আৰু এটা শ্ৰেণীৰ লোকে আন এটা শ্ৰেণীৰ লোকৰ মাজত মিলা মিছা কৰিব নোৱাৰিছিল হয়নে অৰ্থাৎ তেওঁলোকে স্বাধীনতাৰ অধিকাৰ পৰাও বঞ্চিত হৈ আছিল তাৰমানে সিহঁতে একো বস্তু লাভেই কৰা নাই তাৰপিছত চাব শ্বেতাংগসকলে কৃষ্ণাংগসকলক বলপূৰ্বক নিজ অন্য ভাষাৰ বিপৰীতে অন্য ভাষাত শিক্ষা গ্ৰহণ কৰিবলৈ বাধ্য কৰিছিল অৰ্থাৎ কৃষ্ণাংগসকলে সাংস্কৃতিক আৰু শিক্ষাৰ অধিকাৰো নাছিল হয়নে এই চব সিহঁতে অধিকাৰৰ পৰা বঞ্চিত হৈ আছিল নেক্সট চাব দলগত কাৰ্য আমি মৌলিক কৰ্তব্য কিয় পালন কৰিব লাগে আলোচনা কৰা গণতান্ত্ৰিক দেশ এখনত মৌলিক কৰ্তব্য আদি অতি প্ৰয়োজনীয় হয়নে গণতন্ত্ৰৰ নাগৰিকে নিজৰ স্বাৰ্থ ৰক্ষাৰ কাৰণে এই কৰ্তব্যসমূহ পালন কৰে যদিও ইয়াৰ দ্বাৰা সমূহীয়াভাৱে দেশৰো স্বাৰ্থ ৰক্ষা হয় হয়নে মৌলিক কৰ্তব্য পালনৰ জৰিয়তে জনগণে দেশৰ প্ৰতি একাত্মবোধ তথা স্বদেশ প্ৰেম প্ৰকাশ কৰাৰ সুবিধাটো পায় হয়নে ইয়াৰ উপৰিও আমাৰ ভাষা কলা সংস্কৃতি বিজ্ঞান ইতিহাস আৰু পৰিৱেশ পৰিস্থিতিতন্ত্ৰৰ প্ৰতি থকা দায়িত্ববোধৰ কথাও সোঁৱৰাই দিয়ে ওকে মৌলিক কৰ্তব্যৰ ক্ষেত্ৰত বিশেষ আইনগত বাধ্যবাধকতা দেখা নাযায় হয়নে আৰু সেই বুলি এইবোৰ মূল্যহীন নহয় ঠিক আছে মৌলিক কৰ্তব্যসমূহ পালন কৰোঁতে নাগৰিকসকলে নিজৰ বিবেক বুদ্ধিৰ প্ৰয়োগ কৰা উচিত ইয়াৰ লগতে তেওঁলোকৰ কৰ্তব্য পালনৰ সময়ত আনৰ স্বাৰ্থ যাতে ব্যাহত নহয় সেই ক্ষেত্ৰত সিহঁতে সচেতন হোৱা উচিত ঠিক আছে গতিকে ধুনীয়াকৈ লিখি অলপ লাইন দি হৈছে কুৱেশ্যনটো ধুনীয়াকৈ লিখিব এইটো আনচাৰ মানে গোটেই ভিডিঅ'টো আনচাৰ যদি ভাল পাইছিল ভিডিঅ'ছকেইটা লাইক কৰিব যদি আৰু ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব মোৰ এক্সাম জ্যোতি চেনেল ঠিক আছে থেংক ইউ ফৰ ৱাচিং জয় হিন্দ